Hello students, welcome. Let us today discuss the articles. ছাত্ৰ ছাত্ৰীসকল তোমালোকক স্বাগতম জনাইছোঁ। আজি আমি আৰ্টিকলৰ বিষয়ে আলোচনা কৰিম। In English, A, N and D are called articles. ইংৰাজীত A, N আৰু D ক article বুলি কোৱা হয়। The articles are divided into two types. আৰ্টিকলবোৰ দুটা ভাগত ভাগ কৰা হৈছে। Definite article and indefinite article. এটা হৈছে definite article আৰু আনটো হৈছে indefinite article. D is called definite article because it is used for a definite or specific reference. Nowadays, it is called specific determiner also. D definite article বুলি কোৱা হয় কাৰণ D আৰ্টিকলটোৱে যিকোনো নাউনক বিশেষভাৱে বা নিৰ্দিষ্টকৈ দেখুৱায়। সেইকাৰণে ইয়াক ডেফিনেট আৰ্টিকল বুলি কোৱা হয়। আজিকালি ইয়াক স্পেচিফিক ডিটাৰমিনাৰ বুলিও কোৱা হয়। A and N are called indefinite articles. A আৰু N ক indefinite article বুলি কোৱা হয়। Nowadays, they are called general determiners as they make references in a general way, but not in a specific way. A আৰু N ক indefinite article বুলি কোৱা হয় কাৰণ ইহঁতে কোনো বস্তুক নিৰ্দিষ্ট কৰি নেদেখুৱায়। আজিকালি A আৰু N ক general determiner বুলিও কোৱা হয়। A and N are used before a countable singular noun to mean one. Countable singular nounৰ আগত এটা বুজাবৰ কাৰণে A অথবা N ব্যৱহাৰ কৰা হয়। A is used before a consonant sound. A ব্যৱহাৰ কৰা হয় consonant soundৰ আগত। For example, a pain. Here, the beginning letter of the word pain is P. That is a consonant letter and it produces consonant sound. So, we have to put A before this word. এই ক্ষেত্ৰত আমি দেখা পাইছোঁ pain শব্দটোৰ প্ৰথম আখৰটো P আৰু সেইটো এটা consonant letter আৰু তাৰ পৰা consonant sound উৎপন্ন হৈছে আৰু সেইকাৰণে আমি তাৰ আগত A বহুৱাব লাগিব কাৰণ consonant soundৰ আগত A বহে। ঠিক তেনেদৰে a book, a balloon, a cow, a dog, এইবোৰ। Sometimes some words begin with vowel letters, but they produce consonant sounds at the beginning. So we have to use A before those words even if they have vowel letters at the beginning. কেতিয়াবা কিছুমান শব্দ vowel letterৰে আৰম্ভ হয় কিন্তু তাৰ পৰা উৎপন্ন হোৱা সাউণ্ডটো কনসোনেন্ট সাউণ্ড পোৱা যায়। সেইকাৰণে সেইবোৰ শব্দত vowel letterৰে আৰম্ভ হ'লেও তাৰ আগত A বহুৱাব লাগে। For example, A useful animal. ইয়াত useful শব্দটোত U আখৰটো এটা vowel আখৰ হয় কিন্তু তাৰ পৰা যিটো সাউণ্ড ইয়াত উৎপন্ন হৈছে সেইটো এটা কনসোনেন্ট সাউণ্ড। সেইটো আসলতে য় সাউণ্ড উৎপন্ন হৈছে অসমীয়াৰ যিটো য় অন্তস্থ য় সেই সাউণ্ডটো উৎপন্ন হৈছে আৰু তাত উকাৰ লগ লাগিছে। তেনেকৈ আমি কনসোনেন্ট সাউণ্ড পোৱাৰ কাৰণে তাৰ আগত A বহুৱাব লগা হৈছে। ইংৰাজীত য় সাউণ্ডটো ইয়াত দেখুওৱা ধৰণে দুডাল স্লেছ বাৰৰ মাজত জে আখৰটো লিখি দেখুওৱা হয় তেতিয়া এইটো জে বুলি পঢ়া নহয় এইটো য় বুলি পঢ়া হয়। মই অক্সফৰ্ড এডভান্স লাৰ্নাৰ্ছ ডিক্সনাৰীখনৰ পৰা দেখুৱাবলৈ চেষ্টা কৰিছোঁ। ইয়াত দেখিবলৈ পাইছে ইউজফুল তাত দুডাল স্লেছ বাৰৰ মাজত সেইটো কেনেকৈ উচ্চাৰণ কৰা হয় মই কাৰ চিনেদি দেখাই দিছোঁ সেইটো লিখা আছে। এইটো য় উ চ ফ ল সেইটো যেতিয়া আমি উচ্চাৰণ কৰিম ইউজফুল এনেকুৱা উচ্চাৰণ হ'ব। এনেকৈ তোমালোকে ইংৰাজী ডিক্সনাৰী বা ইংৰাজী ফনেটিক্সৰ কিতাপত এই কথাখিনি ভালকৈ বিচাৰি পাবা। এনেকৈ যিহেতু আমি কনসোনেন্ট সাউণ্ডহে পালোঁ আখৰটো ভাৱেল হ'লেও আমি তাৰ পৰা কনসোনেন্ট সাউণ্ডহে পালোঁ সেইকাৰণে তাৰ আগত A বহুৱাব লাগিব। একে নিচিনাকৈ ইউ আখৰেৰে আৰম্ভ হোৱা আন কেইটামান শব্দ আছে সেইকেইটাৰ পৰা য় সাউণ্ডটো পোৱা যায় আৰু তাৰ আগত A বহে। সেই শব্দকেইটা মই কৈ দিছোঁ ইউনিভাৰ্চিটি, ইউনিয়ন, ইউনিট,
unique, utopia, useless, user, usual, utensil, utopian, urinal, uniform। এই শব্দকেইটাৰ আৰম্ভণিৰ আখৰ ইউ, কিন্তু তাৰ পৰা যিটো সাউণ্ড প্ৰডিউচ হৈছে সেইটো কনসনেন্ট সাউণ্ড য় হয়, সেইকাৰণে তাৰ আগত এ বহিব। একে নিচিনাকৈ আন কেইটামান শব্দ আছে যিকেইটা ই ইউ এই দুটা আখৰেৰে আৰম্ভ হয় আৰু তাৰ পৰাও কনসনেন্ট সাউণ্ডটো পোৱা যায়। সেইকেইটা হ'ল ইউৰোপিয়ান, ইউফোনিয়াছ। ইউৰোপিয়ান মানে ইউৰোপৰ নাগৰিক, ইউফোনিয়াছ মানে প্লেজেণ্ট টু লিচন, অৰ্থাৎ শুনিবলৈ ভাল লগা। ইউফোনিয়াছ মিউজিক। এই ধৰণৰ শব্দবোৰত য় সাউণ্ড আৰম্ভণিতে পোৱা গৈছে আৰু সেইটো কনসনেন্ট সাউণ্ড, সেইকাৰণে তাৰ আগত এ বহিব। যেনে এ ইউৰোপিয়ান মেন। ই আখৰেৰে আৰম্ভ হোৱা আৰু এটা শব্দ আছে ইউ, ইউ, আৰু সেইটোৰ আগত এ বহিব, এ ইউ। ইউ মানে মাইকী ভেড়া ছাগলী। The word one, which begins with the letter O, carries a consonant sound O at the beginning. So we have to put A before the phrases that begin with one. For example, one-star hotel, one-sided view, 1 rupee coin, one horned rhino, etc. ওৱান শব্দটোৰ আৰম্ভণিৰ আখৰ ও ভাৱেল যদিও তাৰ পৰা আচলতে ও সাউণ্ডহে পোৱা যায় আৰু সেইটো এটা কনসনেন্ট সাউণ্ড। সেইকাৰণে ওৱান শব্দটোৰে আৰম্ভ হোৱা ফ্ৰেজবোৰৰ আগত এ বহিব। যেনে ওৱান এক্ট প্লে, একাংকিকা নাট, ওৱান হৰ্নড ৰাইনো, এশিঙীয়া গড়, ওৱান চাইডেড ভিউ, একপক্ষীয় বিচাৰ বিবেচনা, ওৱান ষ্টাৰ হোটেল, এক তাৰকাযুক্ত হোটেল, ওৱান ৰুপি কইন, এটকীয়া মুদ্ৰা। এই আটাইবোৰ ফ্ৰেজৰ আগত এটা বুজাবৰ কাৰণে এ বহিব। এন ইজ ইউজড বিফোৰ এ ভাৱেল সাউণ্ড। এন ব্যৱহাৰ হয় ভাৱেল সাউণ্ডৰ আগত। ফৰ এক্সাম্পল, এন অৰেঞ্জ। Here, the beginning letter of the word orange is O, which is a vowel letter, and the sound produced from it is a vowel sound. So we have to put N before it. N orange বুলি কওঁতে orange শব্দটোৰ আগত আৰম্ভণিৰ আখৰটো হৈছে ও। সেইটো এটা vowel letter আৰু তাৰ পৰা যিটো sound production হৈছে সেইটো vowel sound। গতিকে তাৰ আগত N বহিব। Sometimes some words begin with consonant letters, but they produce vowel sounds at the beginning. So we have to put N before them. কেতিয়াবা কিছুমান শব্দৰ আৰম্ভণিৰ আখৰটো কনসনেন্ট আখৰ হ'ব, কিন্তু তাৰ পৰা যিটো সাউণ্ড আহিব সেইটো ভাৱেল সাউণ্ড হ'ব। যদিও আৰম্ভণিতে সিহঁতৰ কনসনেন্ট আখৰহে থাকে, কিন্তু তাৰ পৰা আচলতে ভাৱেল সাউণ্ডেই পোৱা যাব, সেইকাৰণে তাৰ আগত আমি এন বহুৱাব লাগিব। ফৰ এক্সাম্পল, এন এক্স-ৰে। এন এক্স-ৰে, ইয়াত এক্স-ৰে বুলি মাতোতে এক্স আখৰটো কনসনেন্ট আখৰ হয়, কিন্তু তাৰ পৰা যিটো প্ৰথম ধ্বনি ওলাইছে এ, এক্স-ৰে, সেইটো মাতোতে আমি প্ৰথম ধ্বনি পাইছোঁ এ, আৰু সেইটো এটা ভাৱেল সাউণ্ড হয়। গতিকে তাৰ আগত এন বহিব। লাইকৱাইজ, এন MLA, এন LP স্কুল, এন RCC বিল্ডিং, etc. একে নিচিনাকৈ আমি এন MLA, এন LP স্কুল, এন RCC বিল্ডিং এই ধৰণৰ শব্দবোৰৰ আগত এন বহুৱাব লাগিব। Sometimes the beginning consonant letter remains silent and the word begins with the vowel sound. We have to use N before those words even if they have a consonant letter at the beginning. কেতিয়াবা কিছুমান শব্দৰ আৰম্ভণিৰ কনসনেন্ট আখৰটো উচ্চাৰণ নহয়, সেইটো সাইলেন্ট লেটাৰ বুলি কোৱা হয়। সাইলেন্ট হৈ থাকে আৰু তাৰ প্ৰথম যিটো সাউণ্ড পোৱা যায়, সেইটো মাতোতে প্ৰথম যিটো সাউণ্ড পোৱা যায় সেইটো ভাৱেল সাউণ্ডেৰে আৰম্ভ হয়। তেনেবোৰ শব্দৰ আগত আমি এন বহুৱাব লাগে। ফৰ এক্সাম্পল, এন আৱাৰ। Here, the word hour, HOUR, the first letter of the word is H and it remains silent.
ইয়াতে আৱাৰ শব্দটোৰ প্ৰথম আখৰটো এইচ আৰু সেইটো সাইলেন্ট আছে, সেইটো উচ্চাৰণেই হোৱা নাই। আৰম্ভণিতে আমি কি পাইছো, দ্য বিগিনিং সাউন্ড অফ দ্য ৱৰ্ড ইজ আ, আৱাৰ। আৰম্ভণিত আমি পাইছো আ, and that is a vowel sound, সেইটো হৈছে এটা vowel sound, so we have to put n before it, সেইকাৰণে আমি তাৰ আগত n বহুৱাব লাগিব। Likewise, an honest man, here h remains silent but the beginning sound is o. honest man বুলি কওঁতে ইয়াৰ প্ৰথম যেটো আৰম্ভণিৰ আখৰ আছে h, সেইটো সাইলেন্ট হৈ থাকে, আৰম্ভণিৰ উচ্চাৰণটো o, আৰু সেইটো vowel sound হয়, গতিকে তাৰ আগত n বহিব। Now let's discuss some other uses of a and n. এতিয়া আমি a আৰু n ৰ কিছুমান অন্য ব্যৱহাৰ সম্পৰ্কে আলোচনা কৰো আহা। Number 1, a and n are used to generalize a class of a thing or species of an animal. a আৰু n এটা বস্তু অথবা কোনো প্ৰাণীৰ শ্ৰেণী বা জাতিক বুজাবৰ কাৰণেও কেতিয়াবা ব্যৱহাৰ কৰা হয়। For example, a cow gives us milk. গৰুৱে আমাক গাখীৰ দিয়ে। Here, a cow means not one cow, but it generalizes all the cows in the world. ইয়াতে a cow বুলি কওঁতে এটা গৰুক বুজোৱা নাই, পৃথিৱীৰ সমগ্ৰ গৰু প্ৰজাতিটোকে বুজাইছে। কেতিয়াবা এনেকৈও সমগ্ৰ প্ৰজাতিক বুজাবৰ কাৰণে a আৰ্টিকলটো ব্যৱহাৰ কৰা হয়। Number 2, a is used as a preposition. কেতিয়াবা a preposition হিচাপে ব্যৱহাৰ হয়। For example, they went a hunting. সিহঁত শিকাৰলৈ গৈছিল। Here, a is used as preposition. Sugar sells at ₹45 a kilogram. ইয়াত চেনি প্ৰতি কিলোগ্ৰামত 45 টকাকৈ বিক্ৰী হৈ আছে। এই কথাটো বুজাবৰ কাৰণে আমি a কিলোগ্ৰাম ব্যৱহাৰ কৰিছো। ইয়াত a preposition হিচাপে ব্যৱহাৰ হৈ আছে। That means sugar sells at ₹45 on per kg. প্ৰতি কেজিত চেনি 45 টকা দামত বিক্ৰী হৈ আছে। এনেকৈ preposition হিচাপেও কেতিয়াবা এৰ প্ৰয়োগ হয়। a is used in exclamatory sentences that begin with what. Whateৰে আৰম্ভ হোৱা exclamatory sentence বোৰতো এৰ ব্যৱহাৰ হয়। For example, what a shame, what a beautiful scene. কি লাজৰ কথা বা কি ধুনীয়া দৃশ্য। এনে ধৰণৰ exclamatory sentence বোৰত হোৱাটৰ পিছতে এ ব্যৱহাৰ হয়। Number 4, আন এজনৰ দৰে বুজাবলৈ কেতিয়াবা মানুহৰ নামৰ আগতো এ আৰ্টিকলটো ব্যৱহাৰ কৰা হয়। উদাহৰণস্বৰূপে, he thinks himself a ৰজনীকান্ত, তেওঁ নিজকে ৰজনীকান্ত বুলি ভাবে। ৰজনীকান্ত এজন দক্ষিণ ভাৰতীয় অভিনেতা। ইয়াত কোৱা হৈছে তেওঁ নিজকে ৰজনীকান্তৰ দৰে এজন অভিনেতা বুলি ভাবে। এনেকুৱা ক্ষেত্ৰতো আমি মানুহৰ নামৰ আগত এ ব্যৱহাৰ কৰিব পাৰোঁ, কিন্তু আন ক্ষেত্ৰত মানুহৰ নামৰ আগত কেতিয়াও এ ব্যৱহাৰ নহয়। Number 5, a means any. a আৰ্টিকলটোৱে কেতিয়াবা any অৰ্থাৎ যিকোনো বুজায়। For example, there was not a man to help me. মোক সহায় কৰিবলৈ কোনো এজন মানুহ নাছিল। ইয়াত কোনো এজন মানুহ নাছিল বুলি কওঁতে নিৰ্দিষ্ট মানুহৰ কথা কোৱা নাই, যিকোনো মানুহৰ কথা বুজাইছে। এনেধৰণে আমি বিভিন্ন ক্ষেত্ৰত a আৰু nৰ প্ৰয়োগ কৰিব পাৰোঁ। Well, dear students, let me stop here today. I shall come with another topic in my next video. Till then, take care and bye. মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজিৰ বিষয়টি ইমানতে সামৰিছোঁ। ইয়াৰ পৰৱৰ্তী খণ্ডত তোমালোকলৈ আন এটি বিষয় লৈ আহিম। ধন্যবাদ।